সকলোলৈকে পুনৰবাৰ স্বাগতম জনালোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ষ্টেট চাইল্ড প্ৰটেকশ্যন ছ'চাইটিৰ অধীনত খালী হোৱা প্ৰায় 240টা পদৰ সম্পৰ্কত। এই পদসমূহৰ বাবে কোনে কোনে আবেদন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সবিশেষ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ জৰিয়তে। মিছন বাটচৈলৰ অধীনত খালী হৈছে প্ৰায় 240টা পদসমূহ হ'ল প্ৰগ্ৰেম অফিচাৰ। প্ৰগ্ৰেম অফিচাৰৰ ৰেমুনাৰেশ্যন হ'ব 34,755 টকা। ইয়াত এটা পদ খালী আছে। এলিজিবিলিটি ক্ৰাইটেৰিয়া হ'ল পষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব, ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি, চাইল্ড ডেভেলপমেণ্ট, হিউমেন ৰাইটছ, পাব্লিক এডমিনিষ্ট্ৰেশ্যন, সাইক'লজি, ল', পাব্লিক হেল্থ, কমিউনিটি ৰিচোৰ্চ মেনেজমেণ্ট ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি। ইয়াৰ যিকোনো এটা বিষয়ত PG যদি আছে তেতিয়াহ'লে তোমালোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা। জব ৰেছপনচিবিলিটি কি সেই সম্পৰ্কতো তোমালোকে এই নটিফিকেশ্যনখনৰ জৰিয়তে জানিব পাৰিবা। নেক্সট হ'ল একাউণ্টছ অফিচাৰ। একাউণ্টেশ্যন হ'ল 23,170 পদ আছে এটা। M.Com উইথ নলেজ ইন টেলি হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, লগতে 2 বছৰৰ এক্সপিৰিয়েঞ্চ লাগিব। নেক্সট হ'ল এছিষ্টেণ্ট কাম ডাটা এণ্ট্ৰি অপাৰেটৰ। ইয়াত 13,240 টকা ৰেমুনাৰেশ্যন, এটা পদ খালী আছে। 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, লগতে কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব, এবছৰীয়া এক্সপিৰিয়েঞ্চো থাকিব লাগিব। নেক্সট হ'ল কাউন্সিলৰ। কাউন্সিলৰৰ ৰেমুনাৰেশ্যন হ'ল 18,536 টকা। ইয়াত 14টা পদ আছে। পদসমূহ আছে বজালী, চৰাইদেউ, দৰং, ডিমা হাছাও, হোজাই, কামৰূপ, কাৰ্বি আংলং, লখিমপুৰ, নলবাৰী, চাউথ চালমাৰা আৰু শ্ৰীভূমি, তামোলপুৰ, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলং এটচেট্ৰা। ইয়াত গ্ৰেজুৱেট হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। গ্ৰেজুৱেশ্যন হ'ব লাগিব ছ'চিয়েল ৱৰ্ক, ছ'চিয়লজি, সাইক'লজি, পাব্লিক হেল্থ, কাউন্সেলিং ফ্ৰম এ ৰিকগনাইজ ইউনিভাৰ্চিটি এটচেট্ৰা, বা PG ডিপ্ল'মা থাকিব লাগিব কাউন্সেলিঙৰ ওপৰত, তেতিয়াও পাৰিবা, আৰু এবছৰীয়া এক্সপিৰিয়েঞ্চ থাকিবই লাগিব। লগতে কম্পিউটাৰ থাকিব লাগিব। যদি কম্পিউটাৰ নাথাকে তেতিয়াহ'লে তোমালোকে ইয়াত প্ৰিফাৰেঞ্চ নাপাবা। নেক্সট আহিল ছ'চিয়েল ৱৰ্কাৰ। ছ'চিয়েল ৱৰ্কাৰৰ ৰেমুনাৰেশ্যন হ'ল 18,536 টকা, আৰু ইয়াত 8টা পদ আছে। পদসমূহ বিশেষকৈ বজালী, বৰপেটা, কামৰূপ, কাৰ্বি আংলং, লখিমপুৰ, মাজুলী, চাউথ চালমাৰা, ৱেষ্ট কাৰ্বি আংলঙত খালী আছে, আৰু ইয়াতো গ্ৰেজুৱেট হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। বিশেষভাৱে ছ'চিয়লজি, ছ'চিয়েল ছায়েন্সত যদি গ্ৰেজুৱেশ্যন আছে তেতিয়াহ'লে ইয়াত আবেদনৰ বাবে সুবিধাজনক হ'ব। ছ'চিয়েল ৱৰ্কাৰৰ এইটো ফিমেলৰ বাবে, মহিলাসকলৰ বাবে। ইয়াত ৰেমুনাৰেশ্যন 18,536 টকা। ইয়াত পদ আছে 4টা, আৰু বঙাইগাঁও, শ্ৰীভূমি, তামোলপুৰ, ৱেষ্ট কাৰ্বি আংলঙত এই পদসমূহ খালী হৈছে। গ্ৰেজুৱেশ্যন হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। নেক্সট একাউণ্টেণ্টৰ ৰেমুনাৰেশ্যন হ'ল 18,536 টকা। ইয়াত পদ আছে 22টা। এই পদখিনিও বজালী, বাক্সা, বিশ্বনাথ, কাছাৰ, চৰাইদেউ, চাৰিং, দৰং, ধেমাজি, ডিব্ৰুগড়, গোৱালপাৰা, হাইলাকান্দি, যোৰহাট, কাৰ্বি আংলং, কোকৰাঝাৰ, মাজুলী, শিৱসাগৰ, চাউথ চালমাৰা, শ্ৰীভূমি, তামোলপুৰ, তিনিচুকীয়া, ওদালগুৰি, ৱেষ্ট কাৰ্বি আংলঙত আছে। ইয়াতো গ্ৰেজুৱেট, কমাৰ্চৰ গ্ৰেজুৱেট হ'লে বা মেথমেটিক্স ডিগ্ৰী থাকিলে তোমালোকে আবেদন কৰিব পাৰিবা। কম্পিউটাৰ স্কিল লাগিব, লগতে লোকেল কেণ্ডিডেটক ইয়াত প্ৰিফাৰেঞ্চ দিয়া হ'ব। নেক্সট আহিলে ডাটা এনালিষ্টৰ ৰেমুনাৰেশ্যন 18,536 আৰু 14টা পদ আছে। এই পদসমূহ বজালী, বাক্সা, কাছাৰ, চৰাইদেউ, ডিমা হাছাও, হাইলাকান্দি, কাৰ্বি আংলং, মাজুলী, শিৱসাগৰ, চাউথ চালমাৰা, শ্ৰীভূমি, তামোলপুৰ, তিনিচুকীয়া, ৱেষ্ট কাৰ্বি আংলঙত আছে। ইয়াতো গ্ৰেজুৱেশ্যন হ'ব লাগিব। ষ্টেটিষ্টিক্স, মেথমেটিক্স, ইকনমিক্স, কম্পিউটাৰ, যিকোনো এটা ছাবজেক্টত যদি গ্ৰেজুৱেশ্যন থাকে তোমালোকে আবেদন কৰিব পাৰিবা। কম্পিউটাৰ স্কিল থাকিব লাগিব, আৰু পষ্টবিলাক নন ট্ৰেন্সফাৰেবল হয়। নেক্সট হ'ল এছিষ্টেণ্ট কাম ডাটা এণ্ট্ৰি অপাৰেটৰ। ইয়াত ৰেমুনাৰেশ্যন 13,240 টকা, আৰু পদ আছে 20টা, আৰু 20টা পদৰ বাবে প্ৰায় একেখিনি ডিষ্ট্ৰিক্টতে এপইণ্টমেণ্ট হ'ব, আৰু 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। লগতে কম্পিউটাৰৰ চাৰ্টিফিকেট থাকিব লাগিব, আৰু ৱৰ্ক এক্সপিৰিয়েঞ্চ থাকিলে ইয়াত ৱেটেজটো বেছিকৈ দিয়া হ'ব। নেক্সট আহিলে এছিষ্টেণ্ট কাম ডাটা এণ্ট্ৰি অপাৰেটৰ। ইয়াত ৰেমুনাৰেশ্যন 11,916 টকা। 15টা পদ আছে। একেই বজালী, বাক্সা একেখিনি ডিষ্ট্ৰিক্টতে আছে, আৰু 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা। লগতে কম্পিউটাৰ চাৰ্টিফিকেট থাকিবই লাগিব। নেক্সট আহিলে এছিষ্টেণ্ট কাম ডাটা এণ্ট্ৰি অপাৰেটৰ JJB। ইয়াত ৰেমুনাৰেশ্যন 11,916 টকা। পদ আছে 20টা, আৰু একেখিনি ডিষ্ট্ৰিক্টতে আছে। 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা, লগতে কম্পিউটাৰ চাৰ্টিফিকেট থাকিব লাগিব। নেক্সট আহিলে আউটৰিচ ৱৰ্কাৰ। ইয়াত ৰেমুনাৰেশ্যন 10,592 টকা। ইয়াত পদ আছে 37টা, আৰু ডিষ্ট্ৰিক্ট প্ৰায় একেখিনি হয়, কিছুমান নতুন ডিষ্ট্ৰিক্ট আছে, তোমালোকে চাই ল'বা।
আৰু 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা ইয়াতো ৱৰ্ক এক্সপিৰিয়েঞ্চক বিশেষ গুৰুত্ব দিয়া হ'ব এল কেণ্ডিডেটকহে ইয়াত অগ্ৰাধিকাৰ দিয়া হ'ব নেক্সট আহিলে অফিচ ইনচাৰ্জ সুপাৰিনটেণ্ডেণ্ট ইয়াত ৰেমুনাৰেশ্যন 33,100 টকা আৰু 9টা পদ আছে ইয়াত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী থাকিব লাগিব ছ'চিয়েল ৱৰ্ক ছ'চিয়লজি চাইল্ড ডেভেলপমেণ্ট হিউমেন ৰাইটছ পাব্লিক এডমিনিষ্ট্ৰেশ্যন সাইক'লজি সাইকিয়াট্ৰি ল পাব্লিক হেল্থ কমিউনিটি ৰিচোৰ্চ মেনেজমেণ্ট এটচেট্ৰা এইবিলাকৰ ওপৰত যদি তোমালোকৰ পোষ্ট গ্ৰেজুৱেশ্যন আছে তেতিয়াহ'লে তোমালোকে আবেদন কৰিব পাৰিবা কিন্তু 3 বছৰৰ ইয়াত এক্সপিৰিয়েঞ্চ লাগিব বিশেষকৈ ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট ছ'চিয়েল ৱেলফেয়াৰ আদি বিষয়ত এক্সপিৰিয়েঞ্চ থাকিলে তোমালোকে পদসমূহৰ বাবে আবেদন কৰিব পাৰিবা নেক্সট আহিলে কাউন্সিলৰৰ ৰেমুনাৰেশ্যন 23,170 ইয়াত পদ আছে 3টা আৰু কাছাৰ নগাঁও লখিমপুৰত এই পদসমূহত নিযুক্তি দিয়া হ'ব PG ডিপ্ল'মা থাকিব লাগিব কাউন্সিলিং এণ্ড কমিউনিকেশ্যনত আৰু এবছৰীয়া এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আহিল শ্বপকিপাৰ একাউণ্টেণ্ট ৰেমুনাৰেশ্যন হ'ল 18,536 এটা পদ আছে মাত্ৰ গ্ৰেজুৱেট হ'লে বা মেথমেটিক্সৰ ডিগ্ৰী থাকিলে আবেদন কৰিব পাৰিবা নেক্সট হাউচ ফাদাৰৰ ৰেমুনাৰেশ্যন 14,546 ইয়াত পদ আছে 5টা আৰু কামৰূপ মেট্ৰ' লখিমপুৰ যোৰহাট আৰু কামৰূপ এইকেইটা ডিষ্ট্ৰিক্টত এপইণ্টমেণ্ট দিয়া হ'ব আৰু 12 পাছ হ'লে আবেদন কৰিব পাৰিবা এবছৰৰ কিন্তু এক্সপিৰিয়েঞ্চ থাকিব লাগিব নেক্সট আহিলে হাউচ মাদাৰৰ ৰেমুনাৰেশ্যন 14,564 7টা পদ আছে বিশেষভাৱে কামৰূপ মেট্ৰ' চিলড্ৰেন হোম ফৰ গাৰ্লছ নগাঁও ইয়াতে বয়জ আৰু গাৰ্লছ এই দুটা হোম আছে তাৰ বাবে তোমালোকে আবেদন কৰিব পাৰিবা 12 পাছ হ'লে কৰিব পাৰিবা কিন্তু এক্সপিৰিয়েঞ্চ থাকিব লাগিব এবছৰীয়া মানে govt বা নন govt যিকোনো অৰ্গেনাইজেশ্যনত ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট প্ৰটেকশ্যন ইছ্যুৰ ওপৰত কাম কৰাৰ অভিজ্ঞতা থাকিব লাগে নেক্সট আহিলে পেৰামেডিকেল ষ্টাফৰ 11,916 টকা ৰেমুনাৰেশ্যন 5টা পদ আছে সেই একেই নগাঁও বয়জ গাৰ্লছ কামৰূপ এইকেইটা ডিষ্ট্ৰিক্টতে আছে ইয়াত GNM ANM পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা নেক্সট আহিলে এডুকেটৰৰ ৰেমুনাৰেশ্যন 10,000 টকা আৰু 3টা পদ আছে ইয়াতো কাছাৰ কামৰূপ মেট্ৰ'ত আছে 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা নেক্সট আহিলে আৰ্ট এণ্ড ক্ৰাফ্ট মিউজিক টিচাৰ ইয়াত 10,000 ৰেমুনাৰেশ্যন 9টা পদ আছে আৰু 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা নেক্সট আহিলে ইটি ইনষ্ট্ৰাক্টৰ যোগা ট্ৰেইনাৰ অনলি ফিমেল কেণ্ডিডেটৰ বাবে ইয়াত ৰেমুনাৰেশ্যন 10,000 আৰু 10টা পদ আছে 12 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা কিন্তু যোগাৰ ওপৰত চাৰ্টিফিকেট থাকিব লাগিব নেক্সট আহিলে কুকৰ 9,930 টকা ৰেমুনাৰেশ্যন 12টা পদ আছে আৰু এই পদসমূহৰ বাবে 10 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা নেক্সট আহিলে হেল্পাৰ নাইট ৱাটছমেন ইহঁতৰ এইবোৰ পদৰ বাবে দৰমহা 9,000 12টা পদ আছে আৰু ইয়াত 10 পাছ হ'লে তোমালোকে আবেদন কৰিব পাৰিবা এক্সপিৰিয়েঞ্চো থাকিব লাগিব নেক্সট আহিলে হাউচকিপাৰৰ 9,000 ৰেমুনাৰেশ্যন 4টা পদ আছে গতিকে এই পদসমূহৰ বাবে যদি তোমালোকে আবেদন কৰিব বিচাৰা তেতিয়াহ'লে 21 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'ব লাগিব বয়স আৰু 45 বছৰ বিশেষকৈ SC ST কেণ্ডিডেটৰ হ'লে আবেদন কৰিব পাৰিবা 2 বছৰ 3 বছৰ OBC MOBC কাৰণে ৰিলেক্সেশ্যন থাকিব নেক্সট PWBD কেণ্ডিডেটৰ বাবে 10 বছৰ ৰিলেক্সেশ্যন থাকিব 16 আগষ্টৰ পৰা যিহেতু অনলাইন আৰম্ভ হৈছে আৰু 30 আগষ্টৰ ভিতৰত তোমালোকে অনলাইন কৰিব লাগিব অনলাইনৰ এপ্লিকেশ্যন লিংক হ'ল www.recruitment.mvassam.com এইটো ৱেবছাইটত গৈ তোমালোকে 30 আগষ্টৰ ভিতৰত অনলাইন কৰিব লাগিব যদি এই পদসমূহৰ বাবে অনলাইন কৰিব বিচাৰা তেতিয়াহ'লে সবিশেষ তথ্যখিনি তোমালোকে এই নটিফিকেশ্যনখনত চাই ল'বা যিহেতু ডেছক্ৰিপশ্যন বক্সত মই নটিফিকেশ্যনখন দি দিম আজিলৈ ইমানেই ধন্যবাদ